নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক এজুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। অসম পুলিচত DEOৰ পদ মুকলি, বৰ্তমান দুটা বিজ্ঞাপন প্ৰকাশ হৈছে আৰু ইয়াতে শিক্ষাগত অৰ্হতা বিচাৰিছে হায়াৰ ছেকেণ্ডেৰী পাছ। তো এই দুয়োটা বিজ্ঞাপনৰ বিষয়ে আমি ভিডিঅ'টোত কম সময়তে আলোচনা কৰিম। প্ৰথমতে ভিডিঅ'টো লাইক কৰিব, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এইটো হৈছে এক নম্বৰ এডভাৰটাইজমেণ্ট, ডাটা এণ্ট্ৰি অপাৰেটৰ DEOৰ আঠটা পোষ্ট আছে এইটো বিজ্ঞাপনত আৰু ইয়াতে শিক্ষাগত অৰ্হতা বিচাৰিছে হায়াৰ ছেকেণ্ডেৰী পাছ উইথ ডিগ্ৰী ডিপ্ল'মা ইন কম্পিউটাৰ এপ্লিকেশ্যন ফ্ৰম এনি ৰেপিউটেড ইনষ্টিটিউট। আপোনালোকে যদি ডিগ্ৰী বা ডিপ্ল'মা কৰিছে কম্পিউটাৰ এপ্লিকেশ্যনত, তেনেহ'লে ইয়াৰ কাৰণে এপ্লাই কৰিব পাৰিব, অথবা অন্যান্য অপশ্যনো দিছে, তো সেইটো চাব নালাগে। জাষ্ট আপোনালোকৰ যদি কম্পিউটাৰ ডিপ্ল'মা আছে তেনেহ'লে ইয়াতে এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে কৈছে যে কেণ্ডিডেট শ্বুড হেভ টাইপিং স্পীড অফ 30 words per minute বথ ইংলিছ এণ্ড আছামিজ। প্ৰতি মিনিটত 30 শব্দ অসমীয়া আৰু ইংৰাজী দুয়ো ক্ষেত্ৰতে পাৰিব লাগিব টাইপিং কৰিবলৈকে, তেনেহ'লেহে আপোনালোকক ইয়াতে এপ্লাই কৰিব দিছে। আৰু ইয়াতে প্ৰিফাৰেঞ্চৰ কথা কৈছে, যদি আপোনালোকে অলৰেডি DEO হিচাপে কাম কৰি আছে ক'ৰবাত, তেনেহ'লে আপোনালোকক বেছি প্ৰিফাৰেঞ্চ দিয়া হ'ব। মাহিলী দৰমহা ৰাখিছে 20,000 প্ৰতিমাহে আৰু এনুৱেল ইনক্ৰিমেণ্ট 3% ৰাখিছে। তো এতিয়া এইটো এক নম্বৰ এডভাৰটাইজমেণ্ট, যিটো আহিছে হোজাই ডিষ্ট্ৰিক্টৰ ফালৰ পৰা, আৰু ইয়াতে আপোনালোকে অফলাইন মাধ্যমত এপ্লাই কৰিব লাগিব। চাওক, কেণ্ডিডেট শ্বুড ছাবমিট হিজ হাৰ বায়'ডাটা, অৰ্থাৎ ল'ৰা ছোৱালীয়ে সকলোৱে এপ্লাই কৰিব পাৰিব। বায়'ডাটা আৰু ষ্টেণ্ডাৰ্ড ফৰ্ম বা বায়'ডাটাখন ষ্টেণ্ডাৰ্ড ফৰ্ম আকৃতিত আপোনালোকে ছাবমিট কৰিব পাৰে, যিখন আছাম গেজেট Part 9 আছে। ষ্টেণ্ডাৰ্ড ফৰ্ম আমাৰ ৱেবছাইটৰ পৰা ডাউনলোড কৰিব পাৰিব, ডিছক্ৰিপশ্যনত লিংক দিয়া আছে। আৰু ইয়াতে আপোনালোকে 30 November 2022 পৰা আবেদন কৰিব পাৰিব আৰু লাষ্ট ডেটটো হৈছে 15 December 2022। অফলাইন এপ্লিকেশ্যনটো ৰিচিভ কৰা হ'ব অফিচ অফ দ্য ছুপাৰিণ্টেণ্ডেণ্ট অফ পুলিচ হোজাইত। কোনো ধৰণৰ আবেদন মাচুল আপোনালোকে ইয়াতে দিব নালাগে। আৰু ইয়াতে লগতে এটা কথা কৈছে যে ৰিটেন টেষ্ট এটা অনুষ্ঠিত হ'ব আৰু এই কম্পিউটাৰ টেষ্টটো হয়তো অনলাইন মাধ্যমতো হ'ব পাৰে অথবা অফলাইন মাধ্যমতো হ'ব পাৰে। কেণ্ডিডেট যথেষ্ট হ'লে অফলাইন হ'ব অথবা কম কেণ্ডিডেট হ'লে অনলাইনত হৈ যাব পাৰে। আৰু ইয়াতে যিটো লিখিত পৰীক্ষা তাতে থাকিব, কম্পিউটাৰ স্কিল আৰু এপেটিট তেনেকুৱা ধৰণৰ প্ৰশ্ন, লগতে জেনেৰেল নলেজ টোটেল 60 প্ৰশ্ন থাকিব। আৰু ইয়াতে ৰিটেন টেষ্ট কোৱালিফাই কৰিলে আপোনালোকে টাইপিং টেষ্ট আৰু ভাইভা দিব লাগিব। তো ইয়াৰ কাৰণে বয়সৰ সময়সীমাটো 18-40 ৰাখিছে। লগতে এটা কথা কৈছে যে প্ৰিফাৰেঞ্চ উইল বি গিভেন টু লোকেল কেণ্ডিডেট, অৰ্থাৎ এইটো হোজাইৰ ফালৰ পৰা আহিছে, হোজাইৰ কেণ্ডিডেট হ'লে বেছি প্ৰিফাৰেঞ্চ দিব। আৰু এই পদকেইটাৰ ফাইনেল ৰিজাল্ট 30 December ঘোষণা কৰিব। তো একেধৰণৰ ভেকেঞ্চি, এই 2 ভেকেঞ্চিটো আহিছে ছুপাৰিণ্টেণ্ডেণ্ট অফ পুলিচ শোণিতপুৰ, তেজপুৰ। শোণিতপুৰৰ ফালৰ পৰা এই 2 ভেকেঞ্চিটো আহিছে। ডাটা এণ্ট্ৰি অপাৰেটৰ হয়, একেই কোৱালিফিকেশ্যন বা সকলো প্ৰকাৰ একে, ইয়াতে পোষ্ট আহিছে 9। আৰু তেজপুৰৰ এই এডভাৰটাইজমেণ্টটোৰ ক্ষেত্ৰত এটা কথা কৈছে যে কেণ্ডিডেটজন যদি এই ছুপাৰিণ্টেণ্ডেণ্ট অফ পুলিচ শোণিতপুৰ তেজপুৰৰ 2 কিলোমিটাৰৰ ভিতৰৰ হয়, তেনেহ'লে আপোনালোকক বেছি প্ৰিফাৰেঞ্চ দিব, বা আপোনালোকে শোণিতপুৰৰ পৰাই এপ্লাই কৰিলে কিন্তু আপুনি 2 কিলোমিটাৰৰ ভিতৰত থাকিব লাগিব পিছত এই পুলিচ ছুপাৰিণ্টেণ্ডেণ্ট অফ পুলিচৰ আশে পাশে। তো তেনেকুৱাকৈ ৰুম লৈ আপুনি এই কামটো কৰিব লাগিব, একেই ছিলেকশ্যন প্ৰক্ৰিয়া। তো এই দুটা এডভাৰটাইজমেণ্ট বৰ্তমান মুকলি কৰি দিছে আজিৰ পেপাৰত, আৰু আগন্তুক বাকীকেইখন জিলাৰ পৰাও মেবি আহিব পাৰে ভেকেঞ্চি। যেতিয়াই ভেকেঞ্চি আহে আপোনালোকে আমাৰ চেনেলত পাই যাব আৰু আমাৰ ৱেবছাইটটো ভিজিট কৰিব। আৰু এই পদকেইটাৰ লিখিত পৰীক্ষাৰ বাবে কম্পিউটাৰ অপাৰেটৰ আৰু DEOৰ এই গাইডবুকখন আপোনালোকে কিনিব পাৰে। ইয়াতে কম্পিউটাৰ নলেজৰ ওপৰত যথেষ্ট প্ৰশ্ন আছে, লগতে GK প্ৰশ্ন উত্তৰো পাই যাব। আছাম GKPDF.com ভিজিট কৰি অথবা ডিছক্ৰিপশ্যনৰ লিংকৰ পৰা এই PDF কিতাপখন কিনি আপোনালোকে এই পদকেইটাৰ লিখিত পৰীক্ষাৰ বাবে সাজু হ'ব পাৰে। ধন্যবাদ।